সাক পাপৰি শোণিতপুৰ জিলাখনত যোৱা দুদিন ধৰি ভদিয়া বানৰ কবলত পৰিছে বিভিন্ন অঞ্চল আৰু বিশেষকৈ মই বৰ্তমান উপস্থিত আছো শোণিতপুৰৰ তেজপুৰৰ বাঁহবাৰী অঞ্চলত বাঁহবাৰী এয়া ডেকা চুবুৰী অঞ্চল এই অঞ্চলটো বাৰে বাৰে প্ৰত্যেক বছৰে বানৰ কবলত পৰে আৰু এইটো বছৰৰ তৃতীয়টো বানৰ কবলত পৰিল এইবাৰ এই ডেকা চুবুৰী অঞ্চলটো আৰু ভদিয়া বানৰ কবলত এইবাৰ বিস্তৰ ক্ষতিসাধন হৈছে এই অঞ্চলটো এই মথাউৰি এটা মথাউৰিৰ ওপৰত আমি থিয় হৈ আছোঁ যিটো মথাউৰি ঠায়ে ঠায়ে ছিগিছে যাৰ বাবে এতিয়া যোগাযোগ সম্পূৰ্ণৰূপে ব্যাহত হৈছে প্ৰত্যেকখন ঘৰতে ইয়াতে পানী সোমাইছে আৰু পশুধনৰ ক্ষতি হৈছে লগতে ৰাইজৰ যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে মই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া এখন ঘৰৰ আপুনি দৃশ্য চাওক পাপৰি কেনেধৰণে ৰাইজে এনেধৰণে ইয়াত জীৱন অতিবাহিত কৰিব লগা হৈছে কাৰণ প্ৰত্যেকখন ঘৰৰে ভিতৰত এতিয়া পানী সোমাইছে আৰু এবুকু পৰ্যন্ত পানী হৈছে প্ৰত্যেকখন ঘৰতে এতিয়া এই অৱস্থা পশুধনৰ অৱস্থা নাই আৰু ৰাইজে এনেধৰণে এতিয়া জীৱন নিৰ্বাহ কৰিব লগা হৈছে যিহেতু এই ভদিয়া বান কালিৰ পৰা যি বৰষুণ মুখলধাৰ বৰষুণৰ ফলত এই ডিপুটা নদীয়ে কাল ৰূপ ধাৰণ কৰিছে যাৰ ফলত এই মথাউৰিটো ঠায়ে ঠায়ে ছিঙিছে যিটো মথাউৰিয়ে আচলতে এই মানুহখিনিয়ে যাতায়াত কৰি আছিলে এতিয়া যোগাযোগ সম্পূৰ্ণৰূপে ব্যাহত হৈছে গোটেই অঞ্চলটোৰ এতিয়া প্ৰায় 7-8খন গাঁও এতিয়া বানৰ কবলত পৰিছে ইয়াতে আমাৰ স্থানীয় ৰাইজ আছে আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম কেনেকুৱা অৱস্থা এতিয়া ৰাইজৰ কেনেকুৱা মানে আমি যোৱাকালিৰ পৰা বানত ডুবি আছোঁ আজি এককাল পানী হৈছে ইয়ালৈকে মানুহখিনি আপোনালোকে দেখিব পাৰিছে আৰু ইয়াৰ কোনো ইয়াৰ প্ৰশাসনৰ হেৰি নাই মানুহ নাই কোনো স্থানীয় বিধায়ক নাই গামবুঢ়াও কালি সন্ধিয়া সময়ত আহিছে যদিও মানে আহিছে আৰু তেওঁ অলপ চাই পেলাই গুচি গৈছে আৰু ইয়াত মানে কি হৈছে এই বানপানীৰ সময়ত স্থায়ী সমাধান কোনো কৰিব পৰা নাই আজিলৈকে চৰকাৰ আহিছে কৈছে আমি আমি সৰুৰ পৰাই দেখি আহিছোঁ জন্মৰ পৰাই বুলি ক'ব লাগিব পানীতে আছোঁ মানে এই মথাউৰিটো মেৰামতি হোৱা নাই কিন্তু এইটো মথাউৰি আজি 15-20 বছৰ আগতে এইটো বান্ধিছিল কংগ্ৰেছ চৰকাৰ থকাৰ দিনতে কিন্তু এই বিজেপি চৰকাৰ যিজন বিধায়ক আহিলে তেওঁ মানে এনেকুৱা এজন বিধায়ক না আহিছে না চাই তেওঁ আহে এনেই কোনোবা সময়ত বানপানী সময়ত আহে আৰু গুচি যায় একদম কাম নোহোৱা এজন বিধায়ক মানে গণেশ নিম্বু বোলাজন কোনো কামৰ বিধায়ক মানুহ নহয় তেওঁ এতিয়া ৰাইজৰ এই যে বৰচলা সমষ্টিৰ যি অৱস্থা আমি ৰাইজৰ পৰা আমি কিছু জানিব বিচাৰিম আপোনালোকৰ ঘৰত পানী সোমাইছে নেকি আপোনালোকৰ বহুত মানে আমাৰ ঘৰত ইমান পানী আমি বৰ্তমান এতিয়া চাঙৰ ওপৰত আছো ভাত পানী একো খাব পৰা নাই বিস্কুট খাই আছো তাৰ পৰা উপায় নাই আৰু এতিয়া ক'ত যাম কি কৰিম কোনো ফালে উপায় নাই না একো নাই হাজিৰা কৰোঁ য'ত দিনটো যাওঁ হাজিৰা কৰোঁ আনো দুমুঠি খাওঁ এতিয়া উপায় নাই আৰু কি কৰিব এয়া বম পানী এতিয়া কোনোফালে উপায় নোহোৱা হৈ গৈছে ছাত্ৰ ছাত্ৰী স্কুললৈ কেনেকৈ গৈছে স্কুল ৰাস্তাটো নাই দে কেনেকৈ যাব স্কুলটো বন্ধই হ'ব এতিয়া হে বিধায়কবিলাক আহে চাই পাই গুচি যায় হে বনাই দিম কেতিয়া বনাব কোনো ভগৱানত চাগে ভগৱানে মৰিবই নেকি আৰু কোনো উপায় নাই আৰু এইটো আচলতে শোণিতপুৰ জিলাৰ বৰচলা সমষ্টিৰ অন্তৰ্গত এটা অঞ্চল ডেকা চুবুৰী মোৱামাৰী আৰু নপাম এনেধৰণৰ বিভিন্ন গাঁৱত এতিয়া পানী সোমাইছে আপোনাৰ ঘৰতো পানী সোমাইছে আমাৰ ঘৰত সোমাইছে ইমান দিনৰ পৰা আহি আছে চৰকাৰে একো কৰিব পৰা নাই এই মাথলটিটো এতিয়া বহুত দিন হৈ গ'ল এইটো বনাম কওঁতে নবনায় এইখনটো বনাব লাগে অকণমান চাব লাগে চৰকাৰে এতিয়া এতিয়া আপোনালোকে খোৱা বোৱা ক'ৰ পৰা পাইছে নে প্ৰশাসনৰ পৰা আপোনালোকে খোৱা বোৱা চাঙত আমি চাঙত বনাই আছোঁ চাঙত চিৰা মুড়ি খাই আছোঁ এইটোৱে আৰু আৰু আছে ৰাইজ আছে আপোনালোকৰ ঘৰত পানী সোমাইছে খোৱা বোৱা কি কৰিব এবাৰতো খোৱা বোৱা একো নাই এতিয়া ক'ৰ পৰা যাব পাৰিলে চাৰিওপিনে পানী সোমাব পাৰিলেই না পোৱালি স্কুলত যাব পাৰে না ঘৰৰ মানুহে ওলাই যাব পাৰে পানী সোমাই আছে কেতিয়াৰ পৰা পানী কেতিয়াৰ পৰা বাঢ়িছে আজি পানী হোৱা দুই দিন হৈ গ'ল দুই দিন হ'ল না দুই দিন হৈ গ'ল পানী হোৱা পাপৰি আমি দৃশ্য দেখুৱাম এয়া ডিপুটা নদীৰ কাল ৰূপ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ ৰাইজক যিহেতু তৃতীয়টো বান এইটো যোৱা এইটো বছৰতে দুটা বানত বিস্তৰ ক্ষতিসাধন হোৱাৰ পিছত এইটো কিন্তু এটা বৃহৎ বান যিটো বানত এইবাৰ ভদিয়া বানত সম্পূৰ্ণৰূপে ক্ষতিগ্ৰস্ত হৈছে ৰাইজ কাৰণ এই মথাউৰিটোৰে যিহেতু অহা যোৱা কৰিছিলে ৰাইজ কিন্তু এই মথাউৰিটো ঠায়ে ঠায়ে ছিঙি যোৱাৰ ফলত এতিয়া তেওঁলোক যোগাযোগ বিচ্ছিন্ন হৈছে বহিৰাজ্যৰ সৈতে আৰু ৰাইজে ইতিমধ্যে আমাক অন কেমেৰা
আমাক এটো অভিযোগ কৰিছে যে তেওঁলোকে প্ৰশাসনৰ ফালৰ পৰা বা বিধায়কৰ ফালৰ পৰা স্থানীয় বিধায়কৰ ফালৰ পৰা কোনো ধৰণৰ সাহায্য লাভ কৰা নাই তেওঁলোকে প্ৰশাসনৰ মানুহ ইয়াত দেখা নাই আৰু প্ৰত্যেক বছৰে পাপৰি আমি ইয়ালৈ আহোঁ বানপানীৰ খবৰ ৰাইজক জনাবলৈ বা আমাৰ জৰিয়তে প্ৰশাসনক দৃষ্টিগোচৰ কৰাবলৈ কিন্তু এই ৰাইজৰ প্ৰত্যেকবাৰে কিন্তু এটাই অভিযোগ যে প্ৰশাসনৰ তৰফৰ পৰা তেওঁলোকে কোনো ধৰণৰ সহায় লাভ নকৰে সংগীতা দেৱী এটা প্ৰশ্ন মোৰ আপোনালৈ এই মুহূৰ্তত আমি যিহেতু যি দৃশ্য আপুনি দেখুৱাইছে আৰু সেই মহিলাসকলক আমি এই মুহূৰ্তত টেলিভিশ্যন স্ক্ৰীণত দেখিছোঁ তেওঁলোকে মন্তব্য প্ৰকাশ কৰিছে সেই স্থানৰ লোকসকলে এক প্ৰকাৰ আমি ক'ব পাৰোঁ বানপানী আৰু চকু পানী একাকাৰ হৈছে এতিয়া শোণিতপুৰত কিন্তু এই মুহূৰ্তলৈকে সেই লোকসকলক উদ্ধাৰ সমান্তৰালকৈ এটা আশ্ৰয় শিবিৰতো স্থাপন কৰাৰ প্ৰয়োজনীয়তা আছিল পাপৰি সেয়াই এটা কথা যে যিহেতু কালিৰ পৰাই এই বানৰ কবলত পৰিছে ৰাইজ ঘৰত বন্দী হৈ আছে আৰু তেওঁলোকে নিজে গৈ যিসমূহ ওখ স্থানত তেওঁলোকে অৱস্থান লৈছে তেওঁলোকে বিদ্যালয়ত তেওঁলোকে আশ্ৰয় লৈছে যিসমূহ ওখ স্থান তেওঁলোকে কোনোবাই যি তেওঁলোকে নিজৰববীয়াকৈ যিখিনি ব্যৱস্থা কৰিব পাৰিছে কৰিছে কিন্তু এই মানুহখিনিক সহায় কৰিব পৰাকৈ কোনো ধৰণৰ প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰা নাই কালিৰ পৰাই যিহেতু বানৰ কবলত পৰিছে এনেধৰণে পানীত তেওঁলোকে আবদ্ধ হৈ আছে কোনো ঘৰৰ ভিতৰতে আছে আৰু যিসকলে পাৰিছে তেওঁলোকে নিজৰ ঘৰ ত্যাগ কৰি যিসমূহ প্ৰাথমিক বিদ্যালয় আছে বা ওখ স্থান আছে তাত তেওঁলোকে বাস অৱস্থান লৈছে পশুধন কিন্তু পশুধনৰ যথেষ্ট ক্ষতি হৈছে এই ক্ষেত্ৰত কিন্তু প্ৰশাসনৰ তৰফৰ পৰা আমি কোনো ধৰণৰ ব্যৱস্থা দেখা নাই কোনো আশ্ৰয় শিবিৰৰ কথা আমি গম পোৱা নাই আৰু ৰাইজেও আমাক অভিযোগ কৰিছে যে প্ৰশাসনৰ তৰফৰ পৰা কোনো ধৰণৰ ব্যৱস্থা ইয়াত গ্ৰহণ কৰা নাই এই ঘৰখন যিখন আমি দেখুৱাই আছোঁ আমি আমাৰ কেমেৰাত যিখন ঘৰ আমি ৰাইজক দেখুৱাবলৈ চেষ্টা কৰিছোঁ দৰ্শকক সেই ঘৰখন কিন্তু এই ধৰণৰ যদি সোঁত থাকে সেই ঘৰখন কিছু সময়ৰ পিছতে হয়তো পানীয়ে উটুৱাই লৈ যাব এনেধৰণে বহু ঘৰ আছে বহু এনেধৰণৰ কেঁচা মাটিৰ ঘৰ আছে যিসমূহ এতিয়া সম্পূৰ্ণ আধালৈকে পানীত বুৰ গৈছে কিন্তু এই ৰাইজৰ অৱস্থা এতিয়া চাবলৈ প্ৰশাসনৰ কোনো বিষয়ববীয়া বা বিধায়ক ইয়াত উপস্থিত হোৱা নাই যিগৰাকী বিধায়কৰ পৰা কথা বাৰে বাৰে ৰাইজে ইয়াত অভিযোগ কৰে বৰচলা সমষ্টিৰ বিধায়কগৰাকীৰ বিৰুদ্ধে প্ৰত্যেকজন নাগৰিকে ইয়াৰ তেওঁলোকে অভিযোগ কৰে যে বৰচলা সমষ্টিৰ বিধায়কে তেওঁলোকৰ দুখ দুৰ্দশাৰ কিন্তু কোনোদিন খবৰ লোৱা নাই আৰু ডিপুতা নৈৰ লগতে ঘগৰা নৈখনেও কাল ৰূপ ধৰে আমি ইয়ালৈ আহোঁতে যিসমূহ ৰাস্তা পাইছোঁ যিসমূহ মানে অঞ্চল পাইছোঁ তাত বিবেকানন্দ বিদ্যালয় এখন আছে বিদ্যালয়ৰ ভিতৰত আমি পানী সোমোৱা দেখিছোঁ পথৰ ওপৰেৰে পানী বাগৰিছে ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা এই যি বাঁহবাৰীলৈ অহা যিটো ৰাস্তা সেই ঘাইপথৰ ওপৰেৰেও পানী বাগৰিছে গতিকে যদি কিছু সময়ৰ পিছত এতিয়া বতৰ কিছু ভাল যদিও যদি কিছু সময়ৰ পিছত আকৌ বৰষুণ আহে তেতিয়াহ'লে কিন্তু এই অঞ্চলৰ অৱস্থা পুনৰ অৱনতি ঘটিব পাপৰি আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত